এই যা চলি আছে আজি আৰু নতুনকৈ আকৌ কি ডামৰা হৈছেনে সত্যই কৰিছে নাজানো। চি বি আই আকৌ যিখন হাস্পতালত প্ৰথমতে জোনমণি আবৰাক লৈ আহিছিল লৈ অহা হৈছিল ডেড বডিটো, ডেড বডি নহয় তেতিয়ালৈকে তেওঁ জীয়াই আছিল নেকি সেইটোও কোনো আজি ক'ব পৰা নাই। আৰু সেইখনেই হ'ল কলিয়াবৰ মহকুমাৰ চিকিৎসালয় যিখন আছিলে, মহকুমাৰ যিখন চিকিৎসালয় আছিল সেই চিকিৎসালয়ত যিজন ডক্টৰে মৰিছে বুলি তেওঁ যিখন চাৰ্টিফিকেট আছে সেইখন ভুৱা বুলি গমে পাইছে। এই আপোনালোকে চাই আছে বি বৰা ভুৱন ব্লগ। এতিয়া আপোনালোকক জোনমণিৰ আভাৰ ভিডিঅ', জোনমণিৰ আভাৰ ভিডিঅ' আমি যে ভিডিঅ' বুলি ক'ব নালাগে, এইটো আমি নিয়াৰ কাৰণেহে যি কৈ আছোঁ কৈ আছোঁ কৈ আছোঁ কৈ আছোঁ। চবেই চুপ হৈ আছে, চুপ হৈ থাকিলে সমাধান নহয়। গতিকে দল সংগঠন, আমাৰ যি জাতীয় দল সংগঠন, আমাৰ যি ভূমিপুত্ৰসকল, যিমান সংগঠনে আছে সকলো সংগঠনে সৰু কিবা এটা হ'লে আমাৰ যদি কোনোবা এজন অনা অসমীয়া এজন অসমীয়াক যদি কিবা বেয়া ধৰণে কৈছে তেওঁক সম্পূৰ্ণৰূপে উচিত বিচাৰ কৰি তেওঁক ৰাস্তাৰ কাষত নি আঁঠু কঢ়াই তেওঁক ক্ষমা ভিক্ষা মগাবলৈ তেওঁলোকে বাধ্য কৰে। কিন্তু সেই দল সংগঠনে আজি কি আমাৰ জোনমণি ৰাভা কি আমাৰ হেৰি নহয় নেকি, ভূমিপুত্ৰ নহয় নেকি, অসমৰ নহয় নেকি? তেওঁৰ কাৰণে কিন্তু তেওঁলোকে একোৱে মান মতা নাই। কাৰণটো কি, কিয় মাতিব নালাগে, কিয় ওলাই অহা নাই, কিয় মাত মতা নাই, কি কথাটো কি? আমি অকল আমি এইটো বহুত ভাল পাইছোঁ যে ইয়াত অনা অসমীয়াই যদি আহি দাদাগী কৰে তাক উচিত শাস্তি দিব লাগে, বহুত ভাল হৈছে। কিন্তু জোনমণি ৰাভা কি কি হয়, জোনমণি ৰাভা আমাৰ ভূমিপুত্ৰ, ভূমিৰ পুত্ৰ আমাৰ অসমৰ নহয়, তেওঁৰ কাৰণে আমি মাত মাতিব নালাগে? কিয় দল সংগঠনে এনেকৈ মনে মনে বহি আছে? চি বি আই আহিছে, চি বি আই কোনো এই বস্তু এতিয়ালৈকে কোনো বস্তু তেওঁলোকে এতিয়ালৈকে সম্পূৰ্ণৰূপে কোৱা নাই। আভাজ্যোতি ৰাভা, আভাজ্যোতি ৰাভা লগতে আছিল, মাকে কৈ আছে বাৰে বাৰে যেতিয়া ৰাতি ঘূৰি ফুৰিছিল বুলি যিটো ৰেকৰ্ডিঙত শুনা গৈছে, তেওঁক কিবা ৰদৰে মাৰিছে, গাড়ীখন ঘূৰাই ফুৰিছিল আৰু ফোন কৰোঁতে কিন্তু বহুতবাৰ ফোন কৰোঁতে ফোন উঠোৱা নাছিল, কিন্তু আভাজ্যোতি ৰাভাই সেই ফোনটো উঠাইছিল, মাকে কৈছে। তাৰমানে মাকে ভাবিছিল জোনমণি ৰাভাৰ, আভাজ্যোতি ৰাভাৰ লগতেই আছে, সেইকাৰণে মাকে একো চিন্তা কৰা নাছিল। গতিকে বাৰে বাৰে কৈ থকাৰ স্বত্তেও যে সুমিত পাল, সুমিত পাল কি, সুমিত পাল অনা অসমীয়া নহয়, বাকী যে দাদাগিৰি কৰিব পাৰে, দাদাগিৰি কৰাসকলক উচিত তদন্ত কৰি চা ক'ব কৰি পেলাই তেওঁলোকক যে কাণত ধৰাই আঁঠু কঢ়াব পৰা যায়, সুমিত পালক কিয় এৰি দিয়া হৈছে, তাৰ কাৰণে কিয় দল সংগঠন কোনো মাত নাই, কিয় মাত নাই, দল সংগঠন কি কৰি আছে, কিয় চুপ আছে এতিয়া? গতিকে সকলোৱে ওলাই আহিব লাগিছিল, তাৰ ন্যায় বিচাৰিব লাগিছিল। ইয়াৰ মতলব খেনুক দেখি ৰান্ধো বাহু, খেনুক দেখি দুৱাৰ বান্ধো, তেনেকুৱাটো নহয় ন কথাটো। সেইকাৰণে সকলোৱে ভূমিপুত্ৰ, আমিও আমাৰো তেজ গৰম হয় যদি আমাৰ অনা অসমীয়াই আমাৰ অসমীয়াক কোনোবাই বেয়াকৈ কয়, তেজ আমাৰো গৰম হৈ উঠে, খুলি উঠে। ঠিক তেনেদৰে জোনমণি ৰাভাৰ ক্ষেত্ৰতো আমাৰ তেজ গৰম হৈ উঠে। কিন্তু দল সংগঠনসকলে কি কৰি আছে, কিয় তেওঁলোক নিমাত, নীলা লীনা দোলে, আভাজ্যোতি ৰাভা, যাৰ যাৰ নাম সাঙুৰ খাইছে, ক'তা একো একোৱেই নাই। আমাৰ চাওক এতিয়া নালিয়া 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 কৰি আছোঁ, নালিয়া ক'ত, সদায় কৈ আছোঁ নালিয়া নালিয়া, কিন্তু নালিয়া নালিয়া হৈ গ'ল, নালে নালে নলাই নলাই ক'বলৈ সি গুচি গ'ল, গৈ কেঁকুৰা গাঁতত সোমাল, তিতা কেঁকুৰা গাঁতত সোমোৱাই দিলে নেকি, ইহঁত আকৌ মুখখন বন্ধ কৰি থৈছে, চব নক'বি তই একো, জোনমণি নিচিনাই কৰি দিম তোকো, এনেকৈ তাৰো মুখ বন্ধ কৰি দিছে। গতিকে যি ভাল কাম, ভাল কাম কৰিবলৈ ওলাই আহিব তাক এনেদৰে মুখখন চিলাই দিব, চিলাই দিব, ঠিক আছে। গতিকে ভাল কাম কৰিবলৈ মানুহে সাহ কৰিব ক'ত, অসম বা অসমত যিমানেই হওক, যি অসমীয়াই হওক, জোনমণি ৰাভাও আমাৰ অসমৰে, আমাৰ অসমৰে বীৰ সন্তান, কিন্তু তেওঁৰ প্ৰতি কোনোৱে কি কৰিছে, মাত মতা নাই। দল সংগঠনে সৰু সৰু কথাত মাত মাতে, কিন্তু কিহৰ কাৰণে জোনমণি ৰাভাৰ কেছটোত অকণো এটা শব্দ কিয় ক'বলৈ সাহ কৰা নাই, কাৰণ কি, কি লুকাই আছে ইয়াৰ মাজত, কি ৰহস্য আছে ইয়াৰ মাজত? গতিকে আপোনালোকক কৈছোঁ, কৰিছে চি বি আই জাজ কৰি আছে, এতিয়া আকৌ কলিয়াবৰ হাস্পিটেলত গৈছে, গৈ তাত সম্পূৰ্ণৰূপে তন্ন তন্নভাৱে চি বি আই
জাজ কৰি আছে, কিবা চি বি আই জাজ কৰিয়ে আছে তনহ তনহভাৱে, বাৰে বাৰে য'ত এক্সিডেণ্ট হৈছে তাত যাব, বাৰে বাৰে তাত গৈয়ে আছে, হাস্পাতালত গৈয়ে আছে। কিন্তু যিসকলক কৰিব লাগে জেৰা কৰিব লাগে তেওঁলোকক কিন্তু জেৰা কৰা নাই। কি কথা, সমস্যা ক'ত, ৰহস্য ক'ত, কি সোমাই আছে চক্ৰব্যূহৰ মাজত, কুৰুক্ষেত্ৰৰ যুদ্ধ, কুৰুক্ষেত্ৰৰ যুদ্ধৰ দৰে চক্ৰব্যূহ, চক্ৰব্যূহৰ ভিতৰত সোমাই পৰিছে। জোনমণি ৰাভাৰ কেছটো কি হৈছে, চক্ৰব্যূহৰ ভিতৰত সোমাই পৰিছে। কিন্তু মই কৈছোঁ সময় আহিছে, যেনেকৈ কৈছোঁ আগৰ ভিডিঅ'টো কৈছোঁ, কৃষ্ণই চক্ৰ ঘূৰাব, সেই চক্ৰ কিন্তু যাৰ ডিঙিত পৰিব সি বাচিব নোৱাৰে। গতিকে ৰাৱণো বধ হৈছিল ৰামৰ হাতত, যিমানেই ডাঙৰ নহওক আহিবই লাগিব তলত। এই সোনকালে আমি আপোনালোকৰ আৰু কিছু খবৰ পাম, এতিয়া যেতিয়াই চি বি আই সকলোবিলাক কৰি আছে, এই জাজ কৰাৰ পিছতে সকলোখিনি খবৰ আপোনালোকৰ আগত আৰু লৈ আহিম। ভিডিঅ'টো আপোনালোকে চাই গৈ থাকিব আৰু সমৰ্থন কৰি গৈ থাকিব, তেতিয়াহে আমি এনেধৰণৰ ভাল ভাল ভিডিঅ' আপোনালোকৰ আগত, ভাল ভাল খবৰবিলাক, এনেকুৱা ধৰণৰ যিবিলাক ৰহস্যমূলক দুৰ্ঘটনা, ৰহস্যমূলকভাৱে দুৰ্ঘটনা কৰোৱা হয়, এক্সিডেণ্ট দেখুওৱা হয়, এইবিলাক আমি নিশ্চয় মাত মাতি যাম। আমাৰো তেজ আছে, আমিও বীৰ লাচিতৰ সন্তান। ধন্যবাদ, আজিলৈ ইমানতে এৰিলোঁ, আৰু আন এটি ভিডিঅ'ত লগ পাম বুলি আশাৰে। বাই বাই।